অখিল গগৈ এজন গণতান্ত্ৰিক আন্দোলনৰ নেতা, তেখেতক গ্ৰেপ্তাৰ কৰা হৈছিলে। কিন্তু গ্ৰেপ্তাৰ কৰি সময়মতে আইনী পদ্ধতিৰে তেখেতৰ মুক্তি হোৱা উচিত আছিলে। কিন্তু চৰকাৰৰ তেওঁৰ প্ৰতি যি শত্ৰুতামূলক ব্যৱহাৰ, শত্ৰুতামূলক যি মনোভাৱ, তাৰ বাবে তেওঁক দীৰ্ঘদিনৰ বাবে বন্দী কৰি ৰাখিছে। আমি কিন্তু তেখেতক অনতিপলমে মুক্তি দিয়াটো বিচাৰোঁ। গণতান্ত্ৰিক সমাজ প্ৰতিষ্ঠাৰ যি ব্যৱস্থা কৰা হৈছিলে, সেই সমাজখনক ভাঙি দিয়াৰ বাবে এই যে সত্যৰঞ্জন বৰা, গীত কামৰূপী নামৰ যি দুগৰাকী ব্যক্তি আহি পেলাই ইয়াত ধৰ্মীয় বিভাজনৰ বিষ বাষ্প ৰোপণ কৰিব বিচাৰিছে, তাক আমি তীব্ৰ আৰু মানে তেওঁলোকৰ সেই কামখিনিক আমি কোনো কাৰণতেই মানে সমৰ্থনযোগ্য বুলি নাভাবোঁ। আৰু তেওঁলোকে যিখিনি কাম কৰিছে, তাৰ বাবে তেওঁলোক প্ৰচলিত আইন ভংগকাৰী, আৰু এই প্ৰচলিত আইন ভংগকাৰীসকলক অনতিপ্ৰমে চৰকাৰে গ্ৰেপ্তাৰ কৰিব লাগে। গ্ৰেপ্তাৰ নকৰাটো মই চৰকাৰৰ দুৰ্বলতা বুলি ভাবোঁ। আৰু যদি গ্ৰেপ্তাৰ কৰা নহয়, তেন্তে আমি এই দুজন ব্যক্তিক যাতে অসমৰ অন্যান্য প্ৰান্তত গৈ এই ধৰণৰ বক্তব্য ৰাখিব নোৱাৰে, আৰু বক্তব্য ৰাখিব গ'লেই আমি তাৰ বিৰোধ কৰিম। চৰকাৰে কি কাৰণে এই দুজন ব্যক্তিক অসমৰ প্ৰান্তে প্ৰান্তে ধৰ্মীয় বিভাজনৰ বীজ সিঁচিবলৈ এৰি দিছে, সেই ব্যাখ্যা ৰাইজক দিব লাগিব। কাৰণ অসমৰ ৰাইজ আজি সচেতন, বিশেষকৈ শিৱসাগৰবাসী ৰাইজলৈ মোৰ ধন্যবাদ এইকাৰণেই যে তেওঁলোকে চৰকাৰৰ এই দুৰ্বলতা আৰু ষড়যন্ত্ৰক ধৰা পেলাইছে। আৰু এই দুজন ব্যক্তিৰ যি ইয়াত কাম কাজ তেওঁলোকে কৰিবলৈ আৰম্ভ কৰিছিলে, তাক বিৰোধ কৰিছে। তাৰ বাবে শিৱসাগৰবাসী সঁচাকৈ ধন্যবাদৰ পাত্ৰ। আৰু আগন্তুক দিনত যাতে এনে কোনো ব্যক্তি আহি পেলাই আমাৰ সমাজখন বিভাজিত কৰিব নোৱাৰে, আমাৰ সমাজখন কলংকিত কৰিব নোৱাৰে, তাৰ বাবে আমি যাৱতীয় ব্যৱস্থা সদায় গ্ৰহণ কৰিম। আৰু চৰকাৰে তেখেতসকলক গ্ৰেপ্তাৰ কৰাটো মই এই মুহূৰ্তত দাবী জনালোঁ। অসমত বিজেপি নেতৃত্বাধীন চৰকাৰে অকল এটা জনগোষ্ঠীকেই নহয়, সকলো জনগোষ্ঠীকে বহু প্ৰতিশ্ৰুতি দি তেওঁলোকে পালন কৰা নাই। আৰু তেওঁলোকৰ প্ৰতিশ্ৰুতিবোৰ যে অসাৰ, সেই কথাটোকে প্ৰতিপন্ন কৰিছে। গতিকে বাকী থকা সময়ছোৱাত আমাকো দিয়া প্ৰতিশ্ৰুতিবোৰ যদি পালন নকৰে, তেন্তে 2021 চনত আমি পৰিৱৰ্তনৰ নামত অহা এই চৰকাৰখনক, অসমৰ জাতি মাটি ভেটি সুৰক্ষাৰ নামত অহা এই চৰকাৰখনক অকল আমাক প্ৰতাৰণা কৰাৰ বাবে বাবেই নহয়, সমগ্ৰ অসমবাসীকে প্ৰতাৰণা কৰাৰ বাবে আমি বিৰোধ কৰিম তেওঁলোকৰ এই দৃষ্টিভংগীক।